গুড ইভিনিং এভরিওয়ান, পুনৰ এবাৰ আন্তৰিক স্বাগতম জনালো আমাৰ এডুকেশ্যনেল ইউটিউব চেনেললৈ। আজি এইটো ভিডিঅ'ৰ জৰিয়তে পুনৰ নতুনকৈ বিদ্যুৎ বিভাগৰ তৰফৰ পৰা পদ মুকলি হৈছে, প্ৰায় 800টা পদ আছে। এই পদসমূহত আবেদন কৰিবলৈ তোমালোকৰ বয়সৰ সময়সীমা কিমান লাগিব, এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব, ফুল ডিটেইলছ আজি এইটো ভিডিঅ'ত অতি কম সময়ৰ ভিতৰত দিয়া হ'ব। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা, বেছি দীঘলীয়া নকৰোঁ। কিন্তু তাৰে আগতে যদিহে তোমালোকে ৰেগুলাৰলি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ পাবলৈ বিচাৰা, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো অলপ ছেট কৰি ল'বা, যাতে মই যেতিয়াই এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ তোমালোকলৈ আগবঢ়াওঁ, তোমালোকে টাইম টু টাইম ন'টিফিকেশ্যনবোৰ পাই থকা। এই যিটো পদ আছে, অৰ্থাৎ 800টা পদ আছে, এই 800টা পদ ওলাইছে তোমালোকৰ PGCIL তৰফৰ পৰা, অৰ্থাৎ পাৱাৰ গ্ৰিড কৰ্পৰেশ্যন লিমিটেডৰ তৰফৰ পৰা 800টা পদ ওলাইছে। এই পদসমূহত আবেদনৰ যিটো অন্তিম তাৰিখ সেইটো হৈছে 11/12/2022, অৰ্থাৎ ডিচেম্বৰ মাহৰ 11 তাৰিখ এই পদসমূহত আবেদন কৰা লাষ্ট ডেট হয়। চ' যিবিলাকে কোৱালিফিকেশ্যন আছে, অৰ্থাৎ তোমালোকক মই ইয়াতে বহুখিনি পদ আছে, অৰ্থাৎ 800টা পদ ডাইৰেক্টলি এনেকুৱা নহয় যে এটা বিভাগৰে পদ আছে, গ্ৰেড 3 বা গ্ৰেড 4 তেনেকুৱা নহয়, বহুত বিভিন্ন অৰ্থাৎ বেলেগ বেলেগ ধৰণৰ পদ আছে। এই প্ৰতিটো পদৰ বিষয়ে যদিহে মই বিৱৰণ দি ক'বলৈ যাওঁ, কিমান পদ আছে, এজ লিমিট কিমান আছে, আপাৰ এজ ৰিলেক্সেশ্যন কিমান আছে, বহুত দীঘলীয়া হৈ যাব। চ' এই অফিচিয়েল ৱেবছাইটৰ লিংক বা এডভাৰ্টাইজমেণ্টৰ লিংক, লগতে তোমালোকৰ আবেদনৰ কৰাৰ লিংক এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। তোমালোকে লিংকত ক্লিক কৰি নিজে চেকআউট কৰি চাব পাৰিবা। ফুল ডিটেইলছ ইয়াত দিয়া আছে, কিমানটা পদ ওলাইছে, এই প্ৰতিটো পদৰ বাবে কিমানটা সংখ্যা আছে, অৰ্থাৎ পদৰ সংখ্যা, আনৰিজাৰ্ভৰ বাবে কিমান আছে, SC বাবে কিমান আছে, গোটেইখিনি তোমালোকে চাব পাৰিবা। যদিহে মোক বস্তুখিনি ক'বলৈ যাওঁ, বহুত দীঘলীয়া হৈ যাব, তোমালোকে চোৱাতেও বৰ পাবা। চ' সেইবাবে মই তোমালোকৰ সুবিধাতে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ। চিম্পলি লিংকত ক্লিক কৰিবা, এই পেজলৈ আহিবা। যদিহে আবেদন কৰিবলৈ ইলিজিবল হয় তোমালোকে, একেবাৰে তলত তোমালোকে অনলাইন এপ্লিকেশ্যন বুলি লিংক পাবা, লিংকত ক্লিক কৰি নিজে নিজে অতি সহজতে আবেদন কৰিব পাৰিবা। আবেদনৰ বাবে কিছুমান মাচুলো পে' কৰিব লাগিব, সেইখিনি তোমালোকে ইয়াত দিয়া আছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, তাতেও চাই ল'ব পাৰিবা। আৰু ইয়াত হোৱাটছআপ এণ্ড টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে, যদিহে তোমালোকে জইন হ'বলৈ ইচ্ছুক জইন হ'ব পাৰিবা, য'ত তোমালোকে এনেকুৱা ধৰণে ৰেগুলাৰলি জব ৰিলেটেড ইনফৰ্মেশ্যনবোৰ সদায় পাই থাকিবা। আজিলৈ মানে জয় আই অসম।